ঢোলৰ মালিতা প্ৰথম গাব মানে অকণমান ভূঞা লখিমপুৰৰ। পূবে প্ৰণাম কৰোঁ ভানু আৰু শংকৰ, পশ্চিমে প্ৰণাম কৰোঁ দেৱ মহেশ্বৰ, উত্তৰে প্ৰণাম কৰোঁ দেউ দিগম্বৰ, দক্ষিণে প্ৰণাম কৰোঁ চিনন্দ গোপাল, ও স্বৰ্গে প্ৰণাম কৰোঁ মই চৌষষ্ঠি নাগিনী, পাতালে প্ৰণাম কৰোঁ বসুমতী মাতৃ, সভাসদক প্ৰণাম কৰোঁ সভাসদৰাই, দহোটি আঙুলি আমি ঢোল বজাই। নজনাই বোলে তাকো গৰু ছালৰ ভাৰ, জ্ঞানী গণে বোলে তাকো মালা ৰত্নহাৰ, আৰু ঈশ্বৰৰ অংশ আহি ঢোল এক কলা ভৈলে, এই স্বৰ্গহন্তে মাৰি বাঁহ আহি, ঐ ঢোলতকো বালে। আৰু শুনিও ক সৰ্বজন আমাৰ বচন, এই তুলসী আৰু বৃন্দাসুতি শুনক সৰ্বজন, যেতিক্ষণে নিৰঞ্জনে পিঠি বিসৰ্জিলে, এই তেতিক্ষণে চাৰিমুঠি জীৱ প্ৰভু তেখনে চৰ্জিলে, এই উৰণ বুৰণ আৰু গজন ভ্ৰমণ, ডিম্বৰূপে চাৰিমুঠি কৰিলা সৰ্জন, উৰণনৰ নামমুঠি উৰাও কৰিলা, বুৰণৰ নামমুঠি জলৰ মধ্যে থোলা, গজনৰ নামমুঠি তৃণতোৰ খ্যাত, ভ্ৰমণৰ নামমুঠি মনুষ্য প্ৰধান, সেই মনুষ্যৰে এক অংশে বীণাসুতি বলে। শুনিও ক সৰ্বজন আমাৰ বচন, এই বীণাসুতি হাত জন্ম শুনা সৰ্বজন, এই ৰাধা সাপে জন্মিলোহি মই পৃথিৱী ভিতৰে, সেই বেলা মোৰ নাম থলে বীণাসুতি তুলসীৰ হাতে, প্ৰথমতে শংখচূড়ে হৰণ কৰিলে, এই বীণাসুতি আহি পেলাই পৃথিৱীতে ৰুলে। প্ৰথমতে ৰাধা সাপে জন্মিলো মই পৃথিৱী ভিতৰে, শালগ্ৰাম তুলসী শংখ আৰু একটিনে, ৰাখি মম নিচ সব্যে কৰিয়া যতনে, কাতি মাহে তুলসীক কৰিলে পূজা, সিকাৰণে তাৰ নাম বীণাসুতি বোলে।